কেন্দ্রটো যোৱা বছৰ এপ্ৰিল মাহতে এই বতাহ ধুমুহাত এই ধ্বংস হৈছিলে। তাৰ পিছৰ পৰা আজি এবছৰে হ'ব হ'ল আৰু কিছুদিন আছে। এবছৰলৈকে লাহোৱাল পি এছ চি তথা আমাৰ পঞ্চায়তৰ কোনো ইয়াত দেখা নাই আমি সহযোগিতা। তেওঁলোকে মেৰামতি কৰিব লাগে। ইয়াৰ বস্তু বাহানি নি মানুহৰ ঘৰত থোৱা হৈছে আৰু যিসকল নাৰ্ছ বাইদেউ বা তেওঁলোকৰ ভেকচিন দিয়া অন্যথা বিভিন্ন ধৰণৰ কাম আছে বেজী দিয়া তেওঁলোকে স্কুলত কৰিব লগা হৈছে। তে বহুত সমস্যা সমাধান আছে। আমি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া বিভিন্ন টাইমৰ সময়ত আমি দেখোঁ যে তেওঁলোকে ডাঙৰ ডাঙৰ মেডিকেল কলেজ খোলাৰ কথা কয়, তেওঁলোকে ডাঙৰ ডাঙৰ মেডিকেল বনোৱাৰ কথা কয়। এনেধৰণৰ যদি সৰু সুৰা স্বাস্থ্যকেন্দ্ৰবিলাক ঠিক নকৰে তেওঁলোকে তেন্তে ডাঙৰ ডাঙৰবিলাক ঠিক কৰি লাভ নাই। তেওঁলোকে সৰুৰ পৰা প্ৰথমে ঠিক কৰিব লাগিব, তেতিয়াহে আমাৰ অসমখনৰ উন্নতি হ'ব। আৰু আমি অতি সোনকালে ইয়াৰ স্বাস্থ্যকেন্দ্ৰটো মেৰামতিৰ কাম হাতত ল'বলৈ আমি লাহোৱাল পি এছ চিক আমি আহ্বান জনাইছোঁ। নহ'লে অন্যথা আমি ছাত্ৰসন্থাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। আৰু ইয়াৰ ফুপুলা স্বৰূপ, স্বাস্থ্য বিভাগৰ ফুপুলা স্বৰূপ আমি দেখিবলৈ পাইছোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে স্বাস্থ্য বিভাগৰ ফুপুলা স্বৰূপ। আৰু অতি সোনকালে যাতে ইয়াৰ মেৰামতি কাৰ্য হাতত লয় তাকে আমি বিচাৰিছোঁ। আপোনালোকৰ 2000তকৈ শতাধিক মানে 2000তকৈ আৰু অধিক ইমান লোক আমাৰ ইয়াৰ পৰা বঞ্চিত হৈ আছে। ইকোৱাটলি বিনিয়োগতীয়া কেইবাখনো দুখন দুই তিনিখন গাঁৱৰ মানুহ ইয়াৰ পৰা এই স্বাস্থ্যকেন্দ্ৰটোত জড়িত, এই স্বাস্থ্যকেন্দ্ৰৰ লগত হেৰি সেৱা পাই থাকে, তেওঁলোকে ইয়াৰ পৰা বঞ্চিত হৈছে। মানে চাওক, 2021ৰ এপ্ৰিল মাহতে এইটো বতাহ ধুমুহাই মানে তেনেকুৱা কৰিলে। কিন্তু মই বহুবাৰ মানে আমাৰ মানে অফিচত মই দৰখাস্ত দিছিলোঁ। তাৰোপৰি মই নিজেই ঋতুপন মানে বৰুৱাক হাতে হাতে মই এখন দৰখাস্ত দিছিলোঁ আমাৰ ইয়াত মিটিং হওঁতে বিনেগতীয়া গাঁৱত। কিন্তু তা আজিলৈকে মানে কোনো সমাধান নাপালোঁ। পৰাপক্ষত জৰাজীৰ্ণৰ কাৰণে মানে বতাহ ধুমুহাই উৰুৱাই লৈ গ'ল। আৰু তাৰ পৰা এতিয়া মোৰ মানে বহুতখিনি অসুবিধা হৈছে। স্বাস্থ্য সম্বন্ধীয় বহুত আমাৰ কৰিবলগীয়া কাম আছে। বেজীৰ পৰা বিভিন্ন ধৰণৰ পৰীক্ষা কৰা বা গৰ্ভৱতী মাতৃ বা শিশু বেজী দিয়া বা অন্য মানুহক মানে ধৰক প্ৰেছাৰ চোৱা বা ট্ৰিটমেণ্ট কৰা সেইখিনিৰ পৰা মোৰ অলপ বঞ্চিত হ'বলগীয়া হৈছে। কাৰণ মোৰ নিজৰ চাব চেণ্টাৰটো নথকাৰ কাৰণে মই এতিয়া অংগনবাদী মানে চেণ্টাৰত বহিছোঁ। তাতো মানে ঘৰটো একেবাৰে অৱস্থা নাই। হা, বহুত কষ্টৰে মানে মই তাত বহিছোঁ। বৰষুণ দিলে গোটেই পানী পৰে, তাৰ উপৰি হ'ল মোৰ বস্তুবিলাক মই অন্য ঘৰত থ'বলগীয়া হৈছে। বহুতখিনি অসুবিধা হৈছে। য'ত থৈছোঁ তাতো মানে ধৰক নিগনি লাগিছে, ধৰ উঁই লাগিছে, তেনেকুৱাবিলাক। তো সেইটো ক্ষেত্ৰত মানে মইতো জনোৱাৰ পাছতো আজিলৈকে কোনো মই এটা সমাধান নাই পোৱা। তো সেই গতিকে মানে অলপ মানে দুখ লাগিছে। কাৰণ আমাৰ স্বাস্থ্য বিভাগটো প্ৰথম স্বাস্থ্য মানুহৰ, তো সেইটো কাৰণে স্বাস্থ্য বিভাগটো মানে প্ৰথমতে আমি মানুহখিনি শুশ্ৰূষা কৰিব লাগে, হয় নহয়? তো সেইটো কাৰণে আমাৰ প্ৰথম হ'ল লাগে, ভালকৈ লাগে মানে চেণ্টাৰটো। তাৰোপৰি হ'ল আমাৰ এইবিলাক ধৰক স্কুল, চাব চেণ্টাৰ বা হস্পিটেল, এইখিনিয়ে প্ৰথম মানুহৰ উপকাৰী বস্তু। স্বাস্থ্যটো আমি যদি ভালকৈ নাৰাখোঁ বা নথওঁ তেতিয়াহ'লে আমি কেনেকৈ বাকীবিলাক কৰিম? প্ৰথম আপোনাৰ স্বাস্থ্যকেন্দ্ৰটো নোহোৱাৰ পৰা এতিয়া চিকিৎসা কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈ পৰিছে। কাৰণ মই আগতে চেণ্টাৰটো থাকোঁতে মোৰ প্ৰেগনেণ্ট মানুহবিলাক মই মানে চেক আপ কৰোঁ। এতিয়াতো মই সেইখিনি সুবিধা নাই পোৱা। আৰু মোৰ বহুত বস্তু মানে ইয়াত কাগজ পত্ৰৰ পৰা আদি কৰি টেবুল চকী চব নষ্ট হৈ গ'ল বতাহ ধুমুহাই। তো সেইখিনিয়ে। কিন্তু মই এতিয়া পঞ্চায়তৰ থ্ৰুৱেদি মুখ্যমন্ত্ৰীলৈ কি আহ্বান জনাব? মুখ্যমন্ত্ৰীলৈ এইটোকে কৈছোঁ যে বহুত মানে ধৰক ডাঙৰ ডাঙৰ হস্পিটেল মানে বনাইছে, ধৰক ডাঙৰ ডাঙৰ স্কুল কলেজো বনাইছে। কিন্তু আমাৰ এই গাঁৱৰ মাজত থকা গাঁৱৰ মানুহখিনি যিখিনি সুবিধা পায়, তো সেই চাব চেণ্টাৰটো হওক বা হস্পিটেলখন হওক বা স্কুলটো হওক, প্ৰথম টাইম গাঁৱতো গাঁৱৰ বস্তুবিলাক মানে ঠিক কৰি ৰাখিব লাগে। কাৰণ আমাৰ সাধাৰণ কিছুমান মানে বেমাৰৰ কাৰণে আমাৰ এই চাব চেণ্টাৰটোৱে মানে যোগ্য। তো সেইকাৰণে এই মানে হেৰি স্বাস্থ্যৰ পৰা মানে মানুহখিনি এতিয়া বঞ্চিত হৈছে। কাৰণ সকলোৱে নাজানে মই এতিয়া ক'ত বহিছোঁ। জনাই জানে প্ৰায়, কিছুমানেতো নাজানে মই যে সেই স্কুলৰ বেক চাইডে অংগনবাদীটোত বহি আছোঁ। তো সেইখিনি দিগদাৰ হৈছে আৰু। তথাপিও মই দিজু ভাইটিক, পঞ্চায়তৰ প্ৰেচিডেণ্ট, তাক মানে মই কৈছোঁ যে ভাইটি মোক এটা ৰুম হ'লেও তুমি বনাই দিয়া। কিন্তু তেখেতে বনাম বুলি মোৰ প্ৰতিশ্ৰুতি দিছে। তেল অলপ মাত্ৰ পালে অলপ পিছত